আকা মামা ওইলারি হুঁশিয়ার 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 দেখার মূল্য লাগি বই লাগি বই লাগি বই আকা মামা ওইলারি গো ব্যাক গো ব্যাক গো ব্যাক হারি দেখার মূল্য লাগি বই লাগি বই লাগি বই হারি লগত দেখার মূল্য লাগি বই লাগি বই লাগি বই হারি লগত সিবাই তন্ত করো তন্ত করো ব্যাক গো ব্যাক আকা মামা ওইলারি গুদা বাত গুদা বাত আকা মামা ওইলারি গো ব্যাক গো ব্যাক আকা মামা মানে আমাৰ যোৱা মানে 21 তাৰিখত যিটো ঘটনা ঘটিছে ওদালগুৰি ডিষ্ট্ৰিক্টত যিটো খালী লোকক মানে গুলিয়াই হত্যা কৰিলে সেইকাৰণে আমি মানে আমাৰ আমি ধিক্কাৰ দিছোঁ গৰিহণা দিছোঁ। আচলতে আমি বহুত বিজেপিৰ পৰা আমি দেখা পাইছোঁ, আমাৰ ধৰ্মৰ পৰা আমি 97ৰ পৰা দেখি আছোঁ। আজি আমাৰ হাগ্ৰামা মহিলাৰী আজি অনাপৰক মানুহক ঘৰ বাৰী জুলাই দিয়া, তাৰ মানুহক যি প্ৰতিবাদ কৰিলে গুলিয়াই মাৰা আমি আজিলৈকে বহুতে আমি দেখা পাই আছোঁ। কিন্তু আজি যে আমাৰ এই ওদালগুৰি ডিষ্ট্ৰিক্টত যেতিয়া মানে খাৰু লোকক গুলিয়াই হত্যা কৰিলে, কিন্তু এইটো সম্পূৰ্ণ দায় কিন্তু হাগ্ৰামা মহিলাৰী ডাঙৰীয়া হৈছে। আমি বহুত সহ্য কৰিছোঁ, বহুত ধৈৰ্য কৰিছোঁ, আজিৰ কাৰণে আমি সহ্য আৰু ধৈৰ্য নকৰিম। আজি হাগ্ৰামা মহিলাৰী আমি এইখিনি বিচাৰোঁ যে খাৰু লোকৰ অতি সোনকালে মানে চিপাই তদন্ত হ'ব লাগে। BTC-ত যিটো পৰিষদীয় নিৰ্বাচন আছে সেই নিৰ্বাচন বন্ধ কৰক। নিৰ্বাচন লৈ হাগ্ৰামা বহুত আনন্দ ফূৰ্তি বা চলি আছে, কিন্তু আজি BTC বোলে এইটো চুক্তি হৈছে। আপোনালোকে জানক যে BTC শান্তিৰ চুক্তি আজি দিনে দুপৰে গুলিয়াই আজি দিনে দুপৰে লাভিকলৈ গুলিয়াই মাৰিলে আজিলৈকে আমি বিচাৰ নাপালোঁ। আজি খাৰি লগত গুলিয়াই মাৰিছে আমি বিচাৰ নাপাওঁ। আজি আমি বহুত সহ্য কৰিছোঁ আজি হাগ্ৰামাৰ নেতৃত্বত। আজি আপোনালোকে জানে যে হাগ্ৰামাৰ নেতৃত্বৰ কাৰণে আমি বহুত হেৰুৱালোঁ মানুহ, বহুত অপংগু হ'লোঁ, বহুতো আমি ললিত বঞ্চিত হৈ আহিছোঁ হাগ্ৰামাৰ নেতৃত্বত। আজি আমি ইয়াৰ পৰা বহি নাথাকোঁ, হাগ্ৰামাক আমি হুঁচিয়াৰ কৰি দিছোঁ যে গুলি যি মানুহ আছে আমাক অতি সোনকালে আমাৰ এইখিনি বিচাৰ হ'ব লাগিব। আমি ৰাজহুৱাভাৱে আমি কঠিন শাস্তি বিচাৰোঁ যে BTC ইলেকশ্যন অতি সোনকালে বন্ধ কৰক। আমি ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক মই আহ্বান জনাওঁ যে অতি সোনকালে যে আমাৰ খাৰু লগত গুলিয়াই মাই হত্যা কৰিলে এই হত্যাৰ আমি চিবাদন্ত বিচাৰোঁ। অতি সোনকালে ইলেকশ্যনৰ আগত আমাৰ এইখিনি বিচাৰ আমাৰ দিব লাগিব। আৰু BTRD-ত যিবিলাক মানুহৰ অস্ত্ৰ যিবিলাক আছে এইবিলাক অস্ত্ৰবিলাক চেচ কৰিব লাগিব। আমি আহ্বান জনাওঁ চৰকাৰ ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক আৰু এইখিনি যে গুলিয়াই মাৰিছে এইটো কোনো আৰু ই নাই, ডাইৰেক্টলি হাগ্ৰামা এইটো চৰ্টকৈ গুলিয়াই মাৰিছে। হাগ্ৰামাৰ আজি ঘৰ বাৰী জ্বলাই দিয়া আমি বহুতে আমি দেখা পাইছোঁ। হাগ্ৰামাৰ এইখিনি আমি বহুত সহ্য কৰিছোঁ, বহুত ধৈৰ্য কৰিছোঁ আৰু এতিয়ালৈকে আমি সহ্য ধৈৰ্য নকৰোঁ। সাৱধান BPF হাগ্ৰামা মহিলাৰী, আপোনালোক বহুত আমি সহ্য কৰিছোঁ। এইকাৰণে আমি সুকীয়াই দিছোঁ যে এইখানে অতি সোনকালে তাক চিবাই তদন্ত কৰি তাক আমাৰ যি মানে আসামীক গ্ৰেপ্তাৰ কৰি তাক ফাঁচি দিব লাগিব। আমি অতি সোনকালে এইখানে আহ্বান বিচাৰোঁ যে আমাৰ অতি সোনকালে এইখানে আমাৰ দিব লাগিব। নহ'লে যদি আমি BTRD ইলেকশ্যনৰ আগত যদি আমি নাপাওঁ তেনেহ'লে আমি BTC-ত গোটেই BTRD আমি তদন্ত BTRD আমি তছ নছ কৰিবলৈ দিবলৈ বাধ্য হ'ম। এইখন চবতকৈ ডাঙৰ দল বড়োসকলৰ, এইখন বড়ো দেশ নহয়, বড়োসকল খিলঞ্জীয় নহয়, বড়োৰ দেশ কোন হয় এইটো মই স্পষ্টভাৱে জানো। সৰ্বানন্দ সোণোৱাল কওক বা নৰেন্দ্ৰ মোদী কওক যে এক ঘণ্টাৰ ভিতৰত হঠাৎ আমি BTC তছ নছ কৰি দিবলৈ বাধ্য হ'ম, কাৰণ আমি বহুত ধৈৰ্য কৰিছোঁ আৰু আজিৰ ডেটত আমি সহ্য ধৈৰ্য নকৰোঁ। আমি বহুত বংগ হৈছোঁ, বহুত হেৰুৱাইছোঁ। আজি লাভিকলক গুলিয়াই মাৰিছে, আমি লাভিকলক গুলিয়াই আমি কোনো হত্যাকাৰী বিচাৰ নাপালোঁ, কিন্তু আজিৰ পৰা দিনৰ পৰা দিনে এনেকৈ গুলিয়াই মাৰিছে। যদি গুলিয়াই মাৰিবলগীয়া হাগ্ৰামাৰ নেতৃত্ব আছে আমি সকলোৱে ৰাজপথত থিয় হ'বলৈ বাধ্য আছোঁ। আজি এজনক মাৰিব কালি এজনক নামাৰিব লাগে, আমি ৰাজপথত থিয় হৈ আছোঁ। আমাক যদি মাৰিব লাগে আমি গুলিয়াই মাৰক, আমি সাজু আছোঁ গুলি খাবলৈ। আমাৰ নিজৰ দাপোনৰ লাট বেট সোমোৱাৰ কাৰণে মই সাজু আছোঁ। NDP-CNDP-লৈ তাৰ মতে ছয়তানে জান্নাৰ মালিক নহয়, আমি তাৰ দিকে ভয় নকৰোঁ, তেওঁৰ পিছা কুত্তাৰ দিকে আমি ভয় নকৰোঁ। সেইকাৰণে মই সাৱধান কৈ দিছোঁ হাগ্ৰামা মহিলাৰী, এইখিনি ৰাজনৈতিক আপোনালোকে যি ৰাজনীতি চলাইছে এই ৰাজনৈতিক বন্ধ কৰক, ইলেকশ্যন বন্ধ কৰক অতি সোনকালে, নহ'লে আমি কেতিয়াও বহি নাথাকোঁ, আমি ৰাজপথত থিয় হ'বলৈ বাধ্য হ'ম।
আনে অস্ত্র জিবলা তোমাৰ আছে কেইটা অস্ত্র তোমাৰ আছে হাজাৰ হাজাৰ বিডিআইটি চিবাই তন্ত কৰক প্ৰত্যেকটা বৰৰ ঘৰতে এইবিলাক মানৱ অস্ত্র ওলাই আহিব দশটা বিশটা কৰি ওলাব যদি মানৱ অস্ত্র জমা দিছে তেনেহ'লে কেনেকৈ গুলিয়াই মাৰিলে যেহেতু আপোনালোকে নিশ্চয় বিডিআইটিৰ মানুহ দেখা পাইছে যে তেন দিনৰ ওপৰত আমি কোনো চাই আমি এইখানে বিচাৰোঁ যে খাইৰ লগৰ অতি সোনকালে আমাৰ তেজৰ মূল্য লাগিবই অতি সোনকালে এই দোষীক গ্ৰেপ্তাৰ কৰিব লাগে অতি সোনকালে চিবাই তদন্ত কৰক বিটিচি ইলেকশ্যন বন্ধ কৰক বিটিচি ইলেকশ্যন আগত যাতে কোনো আমি মানে ইলেকশ্যন কমিশনে আহ্বান জনাওক যে ইলেকশ্যন যাতে ডিক্লেয়াৰ নিদিয়ে আমাৰ আগত মানে খাইৰ লগৰ চিবাই তদন্ত আমাৰ বিচাৰ আগত হ'ব লাগিব পিছতে ইলেকশ্যন হ'ব নহ'লে আমি